নমস্কাৰ সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভকামনা জনালোঁ অসমৰ ৰাইজে উলহ মালহেৰে ভোগালী বিহু উদযাপন কৰক আৰু আমাৰ জাতীয় জীৱনৰ শান্তি সম্প্ৰীতি সমন্বয়ক আকৌ এবাৰ জগত সভালৈ লৈ যাওক তাকে কামনা কৰিছোঁ অলপ আগতে মই আমাৰ গুৱাহাটীৰ খানাপাৰা ভেটেনেৰী ফিল্ডলৈ গৈছিলোঁ তাতেও ভোগালী মেলা অনুষ্ঠিত কৰা হৈছে ৰাইজ আহিছে পিঠা পনা দৈ ক্ৰীম সকলোৱে আনন্দ উৎসাহেৰে ক্ৰয় কৰিছে যোৱাকালি মই ৰহাৰ আমনিশিলা গাঁৱতো গৈছিলোঁ খুব সুন্দৰকৈ ৰাইজে তাতে ভেলাঘৰ সজাইছে আৰু শিল্পীয়ে কেনেকৈ বিহুৰ মাজেদিও দুষ্প্ৰাপ্য বা আমাৰ বন্য জীৱ জন্তুক সংৰক্ষণ কৰিব লাগে তাৰ বিষয়ে ভেলাঘৰৰ মাধ্যমেও মেছেজ দিবলৈ চেষ্টা কৰিছে যোৱাকালি আমনিশিলা গাঁৱত গৈ খুব ভাল লাগিলে ৰাইজক মই আকৌ এবাৰ বহুত বহুত ধন্যবাদ জনাইছোঁ মই দুই এটা সৰু সৰু খবৰ এদি আৰম্ভ কৰিব খুজিছোঁ বহুদিনৰ পৰা মই কৈ আহিছিলোঁ যে অসমক এটা আন্দোলন বিবৰ্জিত পৰিৱেশ লাগে আমাৰ জাতিটোৰ যি আমাৰ ইতিহাস আছে সেই ইতিহাসক আমি জগত সভালৈ লৈ যাব লাগে হত্যা হিংসা আন্দোলন আমাৰ জাতিটোৰ কেতিয়াও পৰিচয় নাছিলে যোৱা কেইটামান দশকত ক'ব নোৱাৰাকৈ এটা জাতীয় জীৱনত আমাৰ মাজত সোমাই পৰিছিল যে আমি আন্দোলন কৰিব লাগে আৰু আমাৰ মাজৰ পৰাই একাংশই হত্যা হিংসাটো নামি পৰিছিলে দুই হাজাৰ একৈছ চনৰ পৰা আমি অসমত এটা পৰিৱেশ নিৰ্মাণৰ কাৰণে চেষ্টা কৰিছিলোঁ যাতে আমি অসমখনক পুৰণা অসমখন আকৌ এবাৰ ঘূৰাই পাওঁ শান্তি সম্প্ৰীতি ইজনৰ লগত সিজনৰ মিলা মিছা কটু বাক্য নহয় মিঠা মাত এক পুৰণি অসমখন যিখন অসম আমি কিতাপ কাগজত পঢ়িছিলোঁ আৰু লাহে লাহে সঁচা অৰ্থত সেই পৰিৱেশটোলৈ আমি ঘূৰিও আহিছোঁ আৰু তাৰ কাৰণেই এইবাৰ পৃথিৱীৰ আটাইতকৈ প্ৰভাৱশালী বাতৰি কাকত নিউয়ৰ্ক টাইমছে আমাক কি উপহাৰ দিলে নিউয়ৰ্ক টাইমছে তেওঁলোকে এইবাৰ প্ৰকাশ কৰিছে যে বিশ্বৰ বাৱন্নটা ডেষ্টিনেশ্যনত বাৱন্নটা পৰ্যটনস্থলীত এই বছৰ ৰাইজ যাব লাগে চাব লাগে আৰু এই বাৱন্নটাৰ ভিতৰত তেখেতসকলে অসমক ৰাখিছে চতুৰ্থ নম্বৰ এয়া কোনো ৰাষ্ট্ৰীয় বাতৰি কাকত নহয় এয়া কোনো আমাৰ দেশৰ ৰাজ্যৰ বাতৰি কাকতো নহয় কাৰ বাতৰি কোনে লিখিছে নিউয়ৰ্ক টাইমছে আৰু কি লিখিছে যে অসমত এইকাৰণেই যাব লাগে কাৰণ তাত কাজিৰঙা আছে তাত মানস আছে এতিয়া কাজিৰঙা গড় হত্যাৰ কাৰণে চোৰাং চিকাৰীৰ কাৰণে জনপ্ৰিয় নহয় এতিয়া কাজিৰঙা এশিঙীয়া গড় আৰু আমাৰ সমাজে কাজিৰঙাক যি সুৰক্ষিত কৰিলে তাৰ বাবে কাজিৰঙা আজি জগত সভালৈ গ'ল চৰাইদেউ মৈদামক আজি বহু বছৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰচেষ্টাত আমি বিশ্ব ঐতিহ্যলৈ লৈ যাব পাৰিলোঁ কামাখ্যা মন্দিৰৰ কথা লিখিছে চাহ বাগিচাৰ কথা লিখিছে আৰু এই গোটেইসমূহৰ কাৰণে এতিয়া অসম পৰ্যটকৰ এক ৰম্য ভূমিলৈ পৰিণত হ'ব পৰ্যটনে আমাৰ বাবে কি আনে আমাৰ বাবে জীৱিকা আনে হোমষ্টে জীপ চাফাৰী হোটেল ৰেষ্টুৰেণ্ট আমাৰ বাবে তেখেতসকলে বহু সম্ভাৱনা লৈ আহে যোৱা বছৰটোলৈকে মনত পেলাওক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এদিন নিশা কাজিৰঙাত থাকি কাজিৰঙাক এক অভূতপূৰ্ব প্ৰচাৰ আৰু প্ৰসাৰ কৰিলে ৰাইজৰ মাজত ভূটানৰ ৰজা আহিলে ভাৰতৰ ৰাষ্ট্ৰপতি আহিলে আৰু প্ৰতিটো ভ্ৰমণে কাজিৰঙাক জগত সভালৈ লৈ গ'ল আৰু আজি আমি তাৰ সুস্পষ্ট ফল দেখা পাইছোঁ অসমত যদি আন্দোলনৰ পৰিৱেশ থাকিলেহেঁতেন হত্যা হিংসা চলি থাকিলেহেঁতেন নিউয়ৰ্ক টাইমছে বিশ্বৰ ভিতৰত অসমক চতুৰ্থ স্থানত ৰাখিলেহেঁতেন নেকি আজি ই অসমীয়াৰ বাবে অনন্য সফলতা অসমীয়া ক্লাছিকেল লেংগুৱেজ বিহু জগত সভালৈ গ'ল চৰাইদেউ মৈদাম বিশ্ব ঐতিহ্যলৈ গ'ল আৰু এতিয়া বিশ্বৰ ভিতৰতে চতুৰ্থ টুৰিষ্ট ডেষ্টিনেশ্যন হিচাপে নিউয়ৰ্ক টাইমছে অসমক স্বীকৃতি দিলে মই অসমবাসী ৰাইজক বহুত বহুত অভিনন্দন জনাইছোঁ এইবাৰ বহুত পৰ্যটক অসমলৈ আহিব অসমীয়াৰ অতিথিপৰায়ণতা অসমৰ সংস্কৃতি আৰু অসমৰ সমস্ত জাতীয় জাতীয় সম্পদসমূহ আমি পৰ্যটকসকলক দেখুৱাম আৰু অসমক আমি জগত সভালৈ লৈ যাম শ্ৰদ্ধা ৰাইজ টাটাৰ ছেমি কণ্ডাক্টৰৰ পিছত এইবাৰ আমি অসমখনক আৰু এটা নতুন পৰ্যায়লৈ লৈ যাব খুজিছোঁ এডভানটেজ আছাম দ্বিতীয় অসমত বিনিয়োগ হওক অসমৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বাঢ়ক ইনভেষ্টমেণ্ট আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ চামিল যোৱা এটা মাহত মই ভূটানলৈ গৈছিলোঁ মুম্বাইলৈকে গৈছোঁ দিল্লীলৈকে গৈছোঁ অসমৰ মুখ্যমন্ত্ৰী সাতশ ত্ৰিশখন ৰাষ্ট্ৰৰ ৰাষ্ট্ৰদূতে আহি সাক্ষাৎ কৰিছিল এয়া মোৰ সাফল্য নহয় অসমৰ কোনো মুখ্যমন্ত্ৰীক ইউ এ ইৰ এম্বেচেডৰ ইউ কেৰ এম্বেচেডৰ ফ্ৰান্সৰ এম্বেচেডৰ ইটালীৰ এম্বেচেডৰ জাপানৰ এম্বেচেডৰ ছিংগাপুৰৰ এম্বেচেডৰ আহি সাক্ষাৎ কৰাই নহয় ঘণ্টা ঘণ্টা সময় ধৰি অসমৰ বিষয়ে আলোচনা কৰিছে আনন্দ মহিন্দ্ৰ টাটা কোম্পনীৰ অধ্যক্ষ এছ আৰ কোম্পেনীৰ অধ্যক্ষ মুম্বাইৰ সকলো উদ্যোগপতি মোক সাক্ষাৎ কৰিবলৈ আহিছিল অসমৰ বিষয়ে জানিবলৈ আগ্ৰহ প্ৰকাশ কৰিছিল অসমৰ ৰাজনীতিত মই পঁচিছটা বছৰ পাৰ কৰিলোঁ অসমৰ মুখ্যমন্ত্ৰীয়ে বা ৰাজ্য চৰকাৰে ইমান গুৰুত্ব পোৱা আগতে মই কেতিয়াও দেখা নাছিলোঁ যোৱা দুদিন ধৰি আমাৰ মন্ত্ৰী কেশৱ মহন্ত থাইলেণ্ডত আছে থাইলেণ্ডতো থাইলেণ্ডৰ মন্ত্ৰীসকলে অসমৰ মন্ত্ৰীক সাক্ষাৎ কৰিছে অসমৰ বিষয়ে জানিবলৈ চেষ্টা কৰিছে অহা পঁচিছ আৰু ছাব্বিছ ফেব্ৰুৱাৰীত অসমত ইনফ্ৰাষ্ট্ৰাকচাৰ অৰ্থাৎ ৰেল ৰাস্তা দলং এই ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু অসমত নতুনকৈ বিনিয়োগ হওক অসমীয়া ডেকা ল'ৰা ছোৱালীবোৰ আমাৰ ৰাজ্যখনলৈ কাম কৰিবলৈ উভতি আহক তাৰ এক নতুন প্ৰচেষ্টা আমি আৰম্ভ কৰিছোঁ আৰু অহা এটা মাহ এডভান্তেজ আছাম টু পইণ্ট জিৰ' ইয়াক ভাল কৰি হওক তাৰ বাবে আমি সকলো ব্যস্ত থাকিম দেশ বিদেশৰ উদ্যোগপতিসকলক গুৱাহাটীলৈ আনিম আৰু অসমত বিনিয়োগ কৰাৰ বাবে আমি অনুপ্ৰেৰণা যোগাম আকৌ এবাৰ জগত সভালৈ অসম যাওক তাৰ কাৰণে আৰু এবাৰ আমি প্ৰচেষ্টা চলিম প্ৰচেষ্টা চলাম কংগ্ৰেছৰ এজন সংসদে কৈছে যে ইয়াত মেলা হ'ব বিনিয়োগ নাহে মই সংসদগৰাকীক অনুৰোধ কৰিম গুৱাহাটীৰ পৰা জাগি ৰোডলৈ যাওঁ কি ধৰণে ত্ৰিশ হাজাৰ কোটি টকাৰ উদ্যোগ দিনে ৰাতিয়ে এখন টেক জিৰণি নোলোৱাকৈ পোন্ধৰশ শ্ৰমিকে কাম কৰি আছে দুই হাজাৰ পঁচিছ চনত মেড ইন অসমৰ চিপ্ছ এমেৰিকাৰ গাড়ী কম্পিউটাৰত ব্যৱহাৰ হ'ব আৰু এয়া আৰম্ভণি পঁচিছ ছাব্বিছ ফেব্ৰুৱাৰীত আমি আৰু বহুতো ভাল খবৰ শুনিবলৈ পাম কিছুমানে অসমখনক লৈ সপোন দেখিব নোখোজে মই অসমক লৈ সপোন দেখিব খোজো অসমে আকাশ চুব মই তাক বিশ্বাস কৰোঁ আৰু সেইকাৰণে সপোনৰ পম খেদি থাকোঁ আৰু যেতিয়ালৈকে সপোনবোৰ সিদ্ধিত পৰিণত নহয় তেতিয়ালৈকে ক'ৰবাত যেন আৰু কিবা অলপ বেছিকৈ কৰোঁ আৰু অলপ ক'ৰবাত কষ্ট বেছিকৈ কৰোঁ পৰিশ্ৰম বেছিকৈ কৰোঁ সপোনবোৰ সিদ্ধি হওক সেই কল্পনা সেই আশা বুকুত লৈ আমি সকলো জীয়াই থাকোঁ মই বিশ্বাস কৰোঁ কংগ্ৰেছৰ সাংসদ বা আনসকলৰ নিৰাশাৰ বিপৰীতে আমি অসমখনক একেলগে লগ হৈ আমি আশাৰ সৰগ ভূমিলৈ ৰূপান্তৰ কৰিম আৰু মই বিশ্বাস কৰোঁ আমাৰ অসমৰ যুৱ প্ৰজন্মই অসমখনক আশা আকাংক্ষাৰ এক সপোন ভূমিলৈ ৰূপান্তৰ কৰিব আৰু যুৱ প্ৰজন্মৰ আশাক আমি এনেকৈয়ে আগবঢ়াই লৈ যাম আজি অসমৰ যুৱ প্ৰজন্মই নতুন অসমৰ সপোন দেখিছে কেইদিনমান আগত মাত্ৰ এ ডি আৰ পৰীক্ষা হৈ গৈছিলে ৰিজাল্ট দিব ফেব্ৰুৱাৰীৰ শেষ সপ্তাহত নহ'লে মাৰ্চৰ প্ৰথম সপ্তাহত শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া পাঁচ হাজাৰ পাঁচশ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া চলি আছে কিন্তু মই থমকি ৰোৱা নাই পাঁচ হাজাৰ পাঁচশ নিযুক্তিৰ প্ৰক্ৰিয়া চলি থকাৰ সময়তে নতুনকৈ আকৌ চাৰি হাজাৰ পাঁচশ পদৰ আমি বিজ্ঞাপন দিলোঁ এটা এ ডি আৰ পৰীক্ষাৰ ফলাফল দিম আৰু লগে লগে নতুন পদৰো আমি বিজ্ঞাপন মুকলি কৰি দিম আশা স্তব্ধ হ'ব নোৱাৰে আমাৰ সপোনবিলাকক আমি পম খেদি থাকিম আৰু যিসকলে চৰকাৰী কৰ্ম সংস্থাপন নাপাব তেওঁলোকৰ কাৰণে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম ছেমি কণ্ডাক্টৰৰ দৰে অজস্ৰ উদ্যোগ আমি সকলোৰে বাবে এখন সপোনৰ অসমভমি আমি নিৰ্মাণ কৰিম নতুন বছৰৰ আৰম্ভণিতে অলপ আশাৰ কথা কৈছোঁ অসমত নিৰাশাৰ কথা কোৱা মানুহ বহুত আছে তেওঁলোকৰ পৰা অলপ ব্যতিক্ৰমত গৈ মই সদায় আশাৰ মানি মানুহৰ মাজত বিতৰণ কৰিব খোজো কোনোবাই কৈছে ফ্লাইঅভাৰ বনালে কি হ'ব যদি ফ্লাইঅভাৰ বনালে একোৱেই নহয় তেতিয়াহ'লে মুম্বাইত কিয় ফ্লাইঅ'ভাৰ হৈ আছে দেলহিত কিয় ফ্লাইঅভাৰ হৈ আছে ফ্লাইঅভাৰ এখন হোৱাৰ পিছত চানমাৰীৰ পৰা গণেশগুৰিলৈ কিমান সোনকালে আহিব পাৰো আজি ফ্লাইঅভাৰ এখন হোৱাৰ পিছত আমি বিমান কোঠলৈ যাওঁতে আমাক কিমান সময় লাগে আৰু ফ্লাইঅভাৰখন হোৱাৰ কাৰণে মালিগাঁও চাৰিআলিৰ যান জঁটৰ পৰা ৰাইজ মুক্ত হোৱা নাই নেকি আৰু ফ্লাইঅভাৰ অকল গুৱাহাটীতে বনা নাই তেজপুৰৰ মিছন চাৰিআলিৰ পৰা লখিমপুৰৰ পৰা ডিব্ৰুগড়ৰ পৰা যোৰহাটলৈ যোৰহাটৰ পৰা ডিফুলৈ এখন নতুন অসম যিসকলে কল্পনাও কৰা নাছিল যে কৰি দিব পাৰিব জানো আমি কৰি দেখুৱাইছো আৰু তাৰ কাৰণে তেওঁলোক আজি হতাশাত আৱদ্ধ জুলাই মাহত গুৱাহাটীৰ বিমান কোঠৰ নতুন টাৰ্মিনেল মুকলি হ'ব আৰু এই টাৰ্মিনেল ভাৰতৰ ভিতৰতে ধুনীয়া টাৰ্মিনেল হ'ব গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলং শুভ উদ্বোধন হ'ব আৰু তাৰ লগতেই মৰিগাঁও দলঙৰ মাজত দৰঙৰ মাজত দলং হ'ব কাজিৰঙাত এলিভেটেড কৰিডৰ হ'ব গড় গহপুৰ নুমলীগড়ৰ মাজত সুৰংগ হ'ব আৰু শিলচৰ আৰু গুৱাহাটীৰ মাজত এক্সপ্ৰেছ হাইৱে হ'ব আৰু এই গোটেইবোৰ কাম আমি কৰি দেখুৱাম আপোনালোকে মাত্ৰ আমাক সহায় কৰিব শ্ৰদ্ধাৰ ৰাইজ ৰাস্তাৰ কথা পাতিছিলোঁ ৰাস্তাৰ কথা পাতি থাকোঁতে মোৰ মনত এটা নতুন আইডিয়া আহে ৰাস্তাত যে আমি গাঁতবিলাক দেখা পাওঁ এই গাঁতবিলাক যদি আপোনালোকে ফটো মাৰি এটা এপত দিয়ে পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টে সেই এপটো চাই আৰু লগে লগে গাঁতবোৰ মাৰি দিয়ে কিমান ধুনীয়া লাগিব তেনেকুৱা এটা আমি এপ খুলিব পাৰোঁ নেকি সমগ্ৰ ৰাজ্যখনত নহ'লেও গুৱাহাটী তেজপুৰ যোৰহাট ডিব্ৰুগড় শিলচৰ এই পাঁচখন চহৰত বাবে আৰম্ভণি পৰ্যায়ত আমি এটা এপ খুলিম য'তে ৰাস্তা গাত দেখিছোঁ আপোনালোকে তাৰ পৰাই ফটো তুলিব আৰু আপোনালোকে তাতেই সেই জেগাটোৰ সংকেত দিব যাক আমি লেটিচুড বুলি কওঁ বা আমি তাৰ জিঅ' ফেঞ্চিং বুলি কওঁ সেই জাগাখিনিৰ জিঅ' ফেঞ্চিং কৰি দিয়াৰ লগে লগে পি ডাব্লিউ ডিপাৰ্টমেণ্টে এপটোত গম পাব অ' অমুক জেগাত ৰাস্তাৰ গাত হৈছে আৰু দুদিনৰ ভিতৰতে গৈ গাপ গাঁতটো মাৰি দিব ভাল নালাগিব জানো নতুন অসম মই আজি ৰাতিপুৱা আমাৰ বিষয়াসকলক কৈছোঁ লাহে লাহে গোটেই অসমত কৰিম কিন্তু পাঁচখন চহৰৰ বাবে এটা এপ মুকলি কৰক যাতে য'তেই ৰাস্তাত গাত দেখিব তাতেই ৰাইজেই ফটো তুলিব ৰাইজে লোক নিৰ্মাণ বিভাগক দিব আৰু লগে লগে গাঁতবোৰ গৈ আমি ধুনীয়াকৈ পদ হলবিলাক নোহোৱা কৰি দিম মই ভাবোঁ যে অহা বছৰ এপ্ৰিল মে' মাহৰ মই দুমাহ তেওঁলোকক সময় দিছোঁ সুন্দৰ কৰি এপটো বনাই দিয়ক আৰু এদিন আমি সকলোৱে লগ হৈ এই এপটো লঞ্চ কৰিম শ্ৰদ্ধাৰ অসমবাসী ৰাইজ ৰাস্তাৰ কথা ওলাওঁতে মনলৈ ৰ'দ এক্সিডেণ্টৰ কথা মনলৈ আহে যোৱা বছৰ এক এক দুই হাজাৰ চৌবিছৰ পৰা দহ এক দুই হাজাৰ চৌব্বিছলৈ পথ দুৰ্ঘটনাত বিৰান্নবৈ জন লোকৰ মৃত্যু হৈছিল এইবাৰ মই ৰাইজক আবেদন কৰিছিলোঁ এজন যুৱকৰ মৃত্যুৱে এজন পিতৃৰ মৃত্যুৱে গোটেই ঘৰখনলৈ দুখৰ ধুমুহা কঢ়িয়াই লৈ আনে এই বছৰ আমি চেষ্টা কৰিছিলো ৰোড এক্সিডেণ্টত মৃত্যু হোৱা লোকৰ সংখ্যা কমক আৰু মই আজি আপোনালোকক জনাব খুজিছোঁ যে এক এক দুহেজাৰ চৌবিছ পৰা দহ তাৰিখলৈকে অৰ্থাৎ এক জানুৱাৰীৰ পৰা দহ তাৰিখলৈকে চৌব্বিছ চনত যোৱা বছৰ বিৰান্নবৈ জন লোকৰ মৃত্যু হৈছিল আৰু যোৱা দহটা দিনৰ দুই হাজাৰ পঁচিছত মৃত্যুৰ সংখ্যা চৌসত্তৰলৈ কমিছে কিন্তু মই ভাবোঁ এজন লোকৰো মৃত্যু হ'ব নালাগে অনুগ্ৰহ কৰি মদ খাই কোনেও গাড়ী নচলাব মই আকৌ এবাৰ অনুৰোধ কৰিছোঁ উৰুকাৰ প্ৰাকখনত আপোনালোকলৈ বিনম্ৰতাৰে সৈতে এই অনুৰোধ থাকিল উমৰাংচুৰ ঘটনাই আমাক সকলোকে দূষিত কৰিছে নজন লোকৰ মৃত্যু হোৱাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে চাৰিজনৰ মৃতদেহ আজি পৰ্যন্ত আমি উদ্ধাৰ কৰিছোঁ আমি নিহত পৰিয়ালখিনিক কি ধৰণে পাৰোঁ আমি নিশ্চিতভাৱে সহায় কৰিম আৰু যিসকল এই দুৰ্ঘটনাৰ লগত জড়িত বা যিসকলে এই অনৈতিকভাৱে এই কামত হাত দিছিল তেওঁলোকক আমি কঠোৰৰ পৰা কঠোৰতম শাস্তি দিম ৰাইজৰ ওচৰত সেয়া মোৰ প্ৰতিশ্ৰুতি থাকিল শ্ৰদ্ধাৰ ৰাইজ আমাৰ অসমখনত বিভিন্ন সমস্যা আছে সমস্যাবিলাক সমাধানৰ বাবে আমি নিৰন্তৰ প্ৰচেষ্টা কৰিছোঁ যোৱাকালি আমাৰ ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আপোনালোক সকলোৱে জানে